শ্ৰদ্ধেয় সাংবাদিক বন্ধুসকল, আজি অন্য এটা গুৰুত্বপূৰ্ণ বিষয় লৈ আমি ৰাইজৰ দলৰ তৰফৰ পৰা এই সংবাদমেল সম্বোধন কৰিবলৈ আগবাঢ়িছোঁ। আপোনালোক পায়েই অসমৰ মুখ্যমন্ত্ৰী তথা গৃহ বিভাগৰ দায়িত্বত থকা সৰ্বানন্দ সোণোৱালৰ মুখত এটা শব্দ শুনি থাকে, সেয়া হৈছে সুৰক্ষিত অসম। আৰু সুৰক্ষিত অসমৰ প্ৰকৃত ছবিখন আজি আপোনালোকৰ জৰিয়তে আমি অসমবাসীৰ সন্মুখত উন্মোচন কৰি দিব বিচাৰিছোঁ। আমি ৰাইজৰ দলৰ তৰফৰ পৰা ইয়াৰ পূৰ্বেই ৰাইজৰ দলৰ প্ৰথমখন হাতপুথি ভাৰতত অসমৰ স্থান 30 নম্বৰ স্থান শীৰ্ষক এখন পুথিৰ জৰিয়তে অসমত যে কোনোপধ্যেই উন্নয়ন আৰু বিকাশ হোৱা নাই সোণোৱাল চৰকাৰৰ দিনত, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব শৰ্মাই অসমক ভাৰতৰ সৰ্বশ্ৰেষ্ঠ ৰাজ্যত কৰিম বুলি দিয়া যি প্ৰতিশ্ৰুতি, সেই প্ৰতিশ্ৰুতি যে ফুটুকাৰ ফেনত পৰিণত হৈছে তাক তথ্য সহকাৰে উন্মোচিত কৰিছোঁ। আৰু আজি ৰাইজৰ দলৰ দ্বিতীয়খন হাতপুথি ভাৰতত সংগঠিত অপৰাধ আৰু অসম 2019 চন, আইন শৃংখলা ৰক্ষাত সবাতোকৈ ব্যৰ্থ ৰাজ্য অসম, অপৰাধ সংগঠিত কৰাৰ ক্ষেত্ৰত ভাৰতত অসমৰ স্থান 2019 শীৰ্ষক হাতপুথিখনৰ জৰিয়তে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু গৃহমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সুৰক্ষিত অসমৰ বাস্তৱ ছবিখন আমি আপোনালোকৰ আগত উন্মোচিত কৰিব বিচাৰিছোঁ। এই তথ্য ৰাইজৰ দলৰ কোনো নিজা তথ্য নহয়, নেশ্যনেল ক্ৰাইম ৰেকৰ্ডছ অফ ব্যুৰোৰ তথ্যৰ ভিত্তিত আমি ৰাইজৰ দলে এইখন হাতপুথি প্ৰস্তুত কৰি উলিয়াইছোঁ। নেশ্যনেল ক্ৰাইম ৰেকৰ্ডছ ব্যুৰোৰ এই তথ্যসমূহ সংগ্ৰহ কৰিছে বিভিন্ন ৰাজ্য চৰকাৰৰ পৰা লাভ কৰা তথ্যৰ ভিত্তিত নেশ্যনেল ক্ৰাইম ৰেকৰ্ডছ ব্যুৰোৱে আচলতে এই প্ৰতিবেদনখন যুগুত কৰিছে। গতিকে স্বয়ং নেশ্যনেল ক্ৰাইম ৰেকৰ্ডছ ব্যুৰোৰ তথ্যত প্ৰমাণিত হৈছে যে আইন শৃংখলা ৰক্ষাত দেশৰ ভিতৰতে সবাতোকৈ ব্যৰ্থ ৰাজ্যখনেই হৈছে অসম। নেশ্যনেল ক্ৰাইম ৰেকৰ্ডছ ব্যুৰোৰ তথ্যত স্পষ্টকৈ প্ৰমাণ হৈছে দেশৰ 29খন ৰাজ্য আৰু 7খন কেন্দ্ৰীয় শাসিত ৰাজ্যৰ যিমানবিলাক গৃহমন্ত্ৰীৰ দায়িত্বত আছে, সকলোতকৈ সেই সকলো গৃহমন্ত্ৰীৰ ভিতৰত আটাইতকৈ ব্যৰ্থ গৃহমন্ত্ৰীগৰাকী হৈছে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। হয়, আমি দ্ব্যৰ্থহীন ভাষাৰে আৰু অতি স্পষ্ট ভাষাৰে আৰু সম্পূৰ্ণ নেশ্যনেল ক্ৰাইম ৰেকৰ্ডছ ব্যুৰোৰ তথ্য হাতত লৈ কৈছোঁ, দেশৰ ভিতৰৰ সবাতোকৈ ব্যৰ্থ গৃহমন্ত্ৰীজনে হৈছে আমাৰ অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। আৰু এইজন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সততে কৈ থকা কথাটোৱেই হৈছে সুৰক্ষিত অসম। আমি আপোনালোকৰ হাতত তুলি দিয়া যিখন আমাৰ হাতপুথি, তাত মুঠ 46টা শিতানত অসমত ক'ত কিমান স্থান লাভ কৰিছে আমি দেখুৱাই দিছোঁ। আৰু আশ্চৰ্যজনকভাৱে তাৰ 30টা শিতানত অসমে প্ৰথম স্থান লাভ কৰিছে। অপহৰণ, পণবন্দী আৰু মহিলাৰ বিৰুদ্ধে হোৱা অপৰাধত দেশৰ শীৰ্ষত থকা ৰাজ্যখনেই হৈছে অসম। মই আপোনালোকৰ আগত চমুকৈ গাই দিব বিচাৰিছোঁ ক'ত ক'ত অসম শীৰ্ষত আছে। 1 নম্বৰ, অপহৰণ আৰু পণবন্দী দেশৰ 29খন ৰাজ্যৰ ভিতৰত শীৰ্ষত থকা ৰাজ্যখন হৈছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ তথাকথিত সুৰক্ষিত অসম। অসমত মুঠ 9,432টা অপহৰণৰ আৰু 9,996জন পণবন্দীৰ ঘটনা সংঘটিত হৈছে। মহিলা অপহৰণ আৰু পণবন্দীৰ ক্ষেত্ৰত 29খন ৰাজ্য আৰু 7খন কেন্দ্ৰীয় শাসিত ৰাজ্যৰ ভিতৰত প্ৰথম স্থান লাভ কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সুৰক্ষিত অসমে। অসমত সৰ্বমুঠ 6,989টা মহিলা অপহৰণ আৰু 7,220টা পণবন্দীৰ ঘটনা সংঘটিত হৈছে। মহিলাৰ বিৰুদ্ধে সৰ্বমুঠ ভাৰতীয় আইনৰ দণ্ডবিধি আইনৰ ভিতৰত অসমত আটাইতকৈ বেছি অপৰাধ সংঘটিত হৈছে। এয়া 29খন ৰাজ্য আৰু 7খন কেন্দ্ৰীয় শাসিত অঞ্চল সামৰি। 4, বলপূৰ্বকভাৱে বিয়া কৰাবলৈ মহিলা অপহৰণ 29খন ৰাজ্য 7খন কেন্দ্ৰীয় শাসিত অঞ্চল সামৰি প্ৰথম স্থানত আছে অসম। নাবালিকাক হস্তগত কৰা ভাৰতীয় দণ্ডবিধি আইনৰ 336 ক ধাৰা মতে 29খন ৰাজ্য আৰু 7খন কেন্দ্ৰীয় শাসিত অঞ্চল সামৰি অসম আছে প্ৰথম স্থানত। পূৰ্বৰ বছৰবোৰৰ পৰা অমীমাংসিত হৈ থকা গোচৰ 29খন ৰাজ্য আৰু 7খন কেন্দ্ৰীয় শাসিত অঞ্চল সামৰি অসম প্ৰথম। অসমত থকা অমীমাংসিত গোচৰৰ সংখ্যা হৈছে 26,663টা। তদন্তাধীন হৈ থাকোঁতে খাৰিজ কৰা গোচৰ 29খন ৰাজ্য আৰু 7খন কেন্দ্ৰীয় শাসিত অঞ্চল সামৰি অসম প্ৰথম। ইচ্ছাকৃতভাৱে বিপদজনক অস্ত্ৰ আদি ব্যৱহাৰৰ দ্বাৰা সংগঠিত মাৰাত্মক অপৰাধ 29খন ৰাজ্য 7খন কেন্দ্ৰীয় শাসিত অঞ্চল সামৰি অসম আছে প্ৰথম স্থানত। কৰ্মক্ষেত্ৰত মহিলাক যৌন আতিশয্য 29খন ৰাজ্য সামৰি অসম আছে প্ৰথম স্থানত। মানুহৰ শাৰীৰিক অনিষ্ট কৰা অপৰাধ 29খন ৰাজ্যৰ 7খন কেন্দ্ৰীয় শাসিত অঞ্চল সামৰি অসম আছে প্ৰথম স্থানত। অসমত সংঘটিত হৈছে মুঠ 44,336টা ঘটনা আৰু তাৰ ভুক্তভোগীৰ সংখ্যা হৈছে 45,710জন। ৰেল দুৰ্ঘটনা সম্পৰ্কিত অৱহেলাৰ বাবে মৃত্যু 29খন ৰাজ্যৰ ভিতৰত অসম প্ৰথম স্থানত। অন্যান্য অৱহেলাৰ বাবে মৃত্যু 29খন ৰাজ্যৰ ভিতৰত অসম প্ৰথম স্থানত। অন্যান্য সৰু সুৰা অন্যায় সাধন ভাৰতীয় দণ্ডবিধি আইনৰ 327, 328, 330 আৰু 334 ধাৰা মতে 29খন ৰাজ্য আৰু 7খন কেন্দ্ৰীয় শাসিত অঞ্চল সামৰি অসম প্ৰথম স্থানত। অন্যান্য মাৰাত্মক অন্যায় সাধন 29খন ৰাজ্য আৰু 7খন কেন্দ্ৰীয় শাসিত অঞ্চল সামৰি অসম প্ৰথম স্থানত।
দৃষ্টিৰতি ভয়েৰিজিমত অসম 29খন ৰাজ্যৰ 7খন কেন্দ্ৰীয় শাসিত অঞ্চল সামৰি প্ৰথম স্থানত। অপহৰণ আৰু পণবন্দী কৰা ভাৰতীয় দণ্ডবিধি আইনৰ 363 ধাৰা মতে 29খন ৰাজ্যৰ ভিতৰত অসম প্ৰথম স্থানত। অন্য অপহৰণৰ পণবন্দী 29খন ৰাজ্যৰ 7খন কেন্দ্ৰীয় শাসিত অঞ্চল সামৰি অসম প্ৰথম স্থানত। বিভিন্ন দলৰ মাজত শত্ৰুতা বঢ়াবলৈ কৰা অপৰাধ গোষ্ঠী সংঘৰ্ষৰ ক্ষেত্ৰত 29খন ৰাজ্যৰ আৰু 7খন কেন্দ্ৰীয় শাসিত অঞ্চল সামৰি অসম প্ৰথম স্থানত। বিভিন্ন দলৰ মাজত শত্ৰুতা বঢ়োৱা ভাৰতীয় দণ্ডবিধি আইনৰ 151 ক আৰু 153 খ ধাৰা মতে 29খন ৰাজ্য সামৰি অসম প্ৰথম স্থানত। নথিপত্ৰ আৰু সম্পত্তি সম্পৰ্ক অপৰাধ নকল বা জালিয়াতি 29খন ৰাজ্যৰ 7খন কেন্দ্ৰীয় শাসিত অঞ্চল সামৰি অসম প্ৰথম স্থানত। পতি বা আত্মীয়ৰ দ্বাৰা হিংসা 29খন ৰাজ্যৰ 7খন কেন্দ্ৰীয় শাসিত অঞ্চল সামৰি অসম প্ৰথম স্থানত। বাল্য বিবাহ নিবাৰণ আইন 29খন ৰাজ্যৰ 7খন কেন্দ্ৰীয় শাসিত অঞ্চল সামৰি অসম প্ৰথম স্থানত। ট্ৰেডমাৰ্ক আইন 1999 অধীনত হোৱা অপৰাধৰ ক্ষেত্ৰত 29খন ৰাজ্যৰ ভিতৰত অসম প্ৰথম স্থানত। পূৰ্বৰ বছৰবোৰত হোৱা অপহৰণত উদ্ধাৰ নোহোৱাকৈ থোৱা ক্ষতিগ্ৰস্ত 29খন ৰাজ্যৰ 7খন কেন্দ্ৰীয় শাসিত অঞ্চলৰ ভিতৰত অসম প্ৰথম স্থানত। উদ্ধাৰ নোহোৱাকৈ থকা অপহৃত লোকৰ ক্ষেত্ৰত 29খন ৰাজ্য আৰু 7খন কেন্দ্ৰীয় শাসিত অঞ্চলৰ ভিতৰত অসম প্ৰথম স্থানত। বিয়া কৰাবলৈ বলপূৰ্বকভাৱে অপহৰণ কৰাৰ ক্ষেত্ৰত 29খন ৰাজ্যৰ 7খন কেন্দ্ৰীয় শাসিত অঞ্চলৰ ভিতৰত অসম প্ৰথম স্থানত। নাবালিকা হস্তগতকৰণ 29খন ৰাজ্যৰ 7খন কেন্দ্ৰীয় শাসিত অঞ্চল সামৰি অসম প্ৰথম স্থানত। চাইবাৰ ক্ৰাইমত 29খন ৰাজ্যৰ 7খন কেন্দ্ৰীয় শাসিত অঞ্চলৰ ভিতৰত অসম প্ৰথম স্থানত। অন্য মহিলা কেন্দ্ৰিক চাইবাৰ অপৰাধৰ ক্ষেত্ৰত 29খন ৰাজ্যৰ 7খন কেন্দ্ৰীয় শাসিত অঞ্চল সামৰি অসম প্ৰথম স্থানত। আৰু মহিলাৰ বিৰুদ্ধে সৰ্বমুঠ অপৰাধ IPC আৰু SSLL অসমত অনুসৰি অসমত 29খন ৰাজ্যৰ 7খন কেন্দ্ৰীয় শাসিত অঞ্চলৰ ভিতৰত অসম প্ৰথম স্থানত। এতিয়া আপোনালোকৰ আগত আমি গাই দিয়া এই 30টা অপৰাধ আৰু আপোনালোকৰ হাতত তুলি দিয়া হাতপুথিখন অতি স্পষ্টভাৱে প্ৰমাণ হৈ পৰিছে যে আইন শৃংখলা ৰক্ষাৰ ক্ষেত্ৰত দেশৰ সবাতোকৈ ব্যৰ্থ ৰাজ্যখনেই হৈছে অসম। এই তথ্যত অতি স্পষ্টকৈ লগতে প্ৰমাণ হৈ পৰিছে যে দেশৰ সবাতোকৈ বিফল গৃহমন্ত্ৰীজনে হৈছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। এই তথ্যত অতি স্পষ্টকৈ প্ৰমাণ হৈছে যে দেশৰ ভিতৰত আটাইতকৈ নিষ্কৰ্মা গৃহ বিভাগে হৈছে অসম চৰকাৰৰ গৃহ বিভাগ। কিন্তু দুৰ্ভাগ্যজনকভাৱে ইয়াৰ পিছতো মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজিৰ তাৰিখত সুৰক্ষিত অসমৰ কথা কৈ আছে। দুৰ্ভাগ্যজনকভাৱে ইয়াৰ পিছতো বিজেপি চৰকাৰখনে সুৰক্ষিত অসমৰ ঢাক ঢোল বজাই আছে। আমি অতি স্পষ্টভাৱে চৰকাৰী তথ্যৰ ভিত্তিত প্ৰমাণ কৰি দিছোঁ যে আইন শৃংখলা ৰক্ষাত সবাতোকৈ ব্যৰ্থ ৰাজ্যখনে হৈছে অসম। কোনোপধ্যে অসমত আৰু এতিয়া মানুহৰ সাধাৰণ জীৱন যাপন কটাই থকা সুৰক্ষিত হৈ থকা নাই। ইয়াৰ পূৰ্বৰ হাতপুথিখনত আমি অতি স্পষ্টকৈ প্ৰমাণ কৰি দিছিলোঁ অসমত যাতে কোনো উন্নয়ন আৰু বিকাশৰ কাম হৈ থকা নাই। অসমত যদি চলিছে কেৱল মানুহক ভাগ ভাগ কৰাৰ ৰাজনীতি চলিছে। আমি অতি স্পষ্টভাৱে ইয়াৰ পূৰ্বৰ হাতপুথিত তথ্য সহকাৰে কৈ দিছিলোঁ যে দেশৰ ভিতৰত 30 নম্বৰ স্থানত থকা ৰাজ্যখনে হৈছে অসম। ইয়াৰ পিছত আমাৰ অসমবাসী ৰাইজলৈ এটাই আহ্বান, 21ৰ বিধানসভা নিৰ্বাচন সমাগত। এই বিধানসভা নিৰ্বাচনত আপোনালোকে উন্নয়ন আৰু বিকাশ বিচাৰিব নে ধৰ্মৰ নামত কৰা লেতেৰা ৰাজনীতি বিচাৰিব? আমি অসমবাসী ৰাইজক আহ্বান জনাইছোঁ, 21ৰ যি বিধানসভা নিৰ্বাচন আহি আছে এই 21ৰ বিধানসভা নিৰ্বাচনত আপোনালোকে সঁচাকৈ আইন শৃংখলাৰ ফালৰ পৰা এখন সুৰক্ষিত অসম বিচাৰিব নে মানুহক ভাগ ভাগ কৰাৰ ৰাজনীতি বিচাৰিব? এয়া আপোনালোকে আজিৰ তাৰিখত থিৰাং কৰি লোৱাৰ সময়। আৰু আমি ভাবোঁ আজিৰ এই তথ্য পাতি স্পষ্টকৈ প্ৰকাশ পোৱাৰ পিছত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু কোনোপধ্যেই অসমৰ গৃহ বিভাগৰ দায়িত্বত থকা তেখেতৰ নৈতিক অধিকাৰ নাই। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে গৃহ বিভাগৰ দায়িত্বৰ পৰা তেখেতসকলে অব্যাহতি গ্ৰহণ কৰিব লাগে। কাৰণ স্বয়ং নেশ্যনেল ক্ৰাইম ৰেকৰ্ডছ ব্যুৰোৰ তথ্যত প্ৰমাণ হৈ পৰিছে যে আইন শৃংখলা ৰক্ষাত দেশৰ সবাতোকৈ ব্যৰ্থ ৰাজ্যখন হৈছে অসম। নেশ্যনেল ক্ৰাইম ৰেকৰ্ডছ ব্যুৰোৰ তথ্যত প্ৰমাণিত হৈছে যে দেশৰ সবাতোকৈ বিফল গৃহমন্ত্ৰীজন হৈছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। নেশ্যনেল ক্ৰাইম ৰেকৰ্ডছ ব্যুৰোৰ তথ্যত প্ৰমাণ হৈছে যে দেশৰ ভিতৰত আটাইতকৈ নিষ্কৰ্মা গৃহ বিভাগটোৱে হৈছে সৰ্বানন্দ সোণোৱাল চৰকাৰৰ গৃহ বিভাগ। আমাৰ মূল বক্তব্য এইখিনিয়ে আছিল। আমি আশা কৰিম যে অসমৰ ৰাইজে আমি সময়ে সময়ে প্ৰকাশ কৰি থকা এই তথ্যভিত্তিক প্ৰতিবেদনবিলাক, সমীক্ষাত্মক প্ৰতিবেদনবিলাকৰ গুহাৰ্থ উপলব্ধি কৰিব আৰু এইবাৰ 21ৰ বিধানসভা নিৰ্বাচনত সঁচাসঁচিকৈ কেৱল ধৰ্মৰ নামত ৰাজনীতি কৰি অসমখন শাসন কৰিবলৈ বিচৰা বিজেপি তথা বিজেপিৰ মিত্ৰজোঁটক পৰাভূত কৰিবলৈ অসমবাসী সংকল্পবদ্ধ হ'ব। ধন্যবাদ। সংবাদমেলৰ মূল বক্তব্য এয়াই আছিল। আপোনালোকক কিবা সুধিব লগা থাকিলে সুধিব পাৰে। এইখিনি 2017 আৰু 2017 আৰু 19 মূলতঃ 3টা বৰ্ষৰ ক্ৰাইমৰ অপৰাধৰ তথ্যৰ ওপৰত ভিত্তি কৰি নেশ্যনেল ক্ৰাইম ৰেকৰ্ডছ ব্যুৰোৱে এইখন প্ৰতিবেদন প্ৰস্তুত কৰিছে। 2017 to 2019। অখিল গগৈয়ে ঐতিহাসিক শিৱসাগৰ সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব লাগে বুলি তাৰ স্থানীয় দল সংগঠনে প্ৰস্তাৱ গ্ৰহণ কৰি আমাৰ দললৈ
প্ৰেৰণ কৰিছে। কিন্তু যিহেতু এতিয়া আমি অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলে ঐক্যবদ্ধভাৱে 21 নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ আনুষ্ঠানিক সিদ্ধান্ত ঘোষণা কৰিছোঁ, আমি দুয়োটা দলে আনুষ্ঠানিকভাৱে কোন প্ৰাৰ্থীয়ে কোন সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব সেয়া সময়ত আমি ঘোষণা কৰিম। হয়, আৰু 2-3 দিনৰ ভিতৰত আমাৰ সকলো আনুষ্ঠানিক কথা বাৰ্তা আমি চূড়ান্ত সিদ্ধান্তত উপনীত হ'ম। আৰু আমি তাৰ সমান্তৰালভাৱে জাতীয় পৰিষদৰ সমান্তৰালভাৱে HDCৰ লগতো আমাৰ মিত্ৰতা চূড়ান্ত হৈছে আৰু BPFৰ লগতো আমাৰ মিত্ৰতা হ'ব বুলি আমি আশাবাদী হৈ আছোঁ। আমাৰ কথা বতৰা ইতিবাচক দিশত চলি আছে। সেয়া নিশ্চিতভাৱে কংগ্ৰেছ দলৰ আভ্যন্তৰীণ বিষয়। কোন সমষ্টিত কোন প্ৰাৰ্থীভাৱে প্ৰাৰ্থী দিয়ে নিদিয়ে সেয়া কংগ্ৰেছে নিশ্চিতভাৱে বিচাৰ বিশ্লেষণ কৰিব। এইটো কংগ্ৰেছ দলৰ আভ্যন্তৰীণ বিষয়। গতিকে কংগ্ৰেছ দলৰ অন্য এটা দলৰ আভ্যন্তৰীণ বিষয়ত আমি দলৰ পৰা কোনো মন্তব্য দিব বিচৰা নাই। AYDF ইতিমধ্যে কংগ্ৰেছৰ লগত জোঁটত চামিল হৈছে, তেখেতসকলে আনুষ্ঠানিক সিদ্ধান্ত ঘোষণা হৈ গৈছে। গতিকে কংগ্ৰেছ AYDFৰ লগত বাদ দিয়া তেনেকুৱা ধৰণৰ সম্ভাৱনাবিলাক প্ৰায় নিশেষ হৈ গৈছে। আৰু ইয়াৰ পৰৱৰ্তী সময়ত অন্য দলৰ লগত হ'ব পৰা মিত্ৰতা এই সকলো সিদ্ধান্ত আমি অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলে দুয়োটা দলে আনুষ্ঠানিকভাৱে একেলগে গ্ৰহণ কৰিম।